অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ আজি যি বিচাৰ বিভাগৰ অভিৱৰ্তন, এই অভিৱৰ্তনৰ সভাপতিত্ব কৰা বিচাৰ বিভাগৰ মাননীয় অধ্যক্ষ ডাঙৰীয়া, আমাৰ বিধানসভাৰ চিফ হুইপ ৱাজেদ আলী চৌধুৰী ডাঙৰীয়া, মঞ্চত উপৱিষ্ট প্ৰাক্তন বিধায়ক ৰাজু চাহ ডাঙৰীয়া, বিচাৰ বিভাগৰ বিষয়ববীয়াসকল আৰু বিভিন্ন জিলাৰ পৰা অহা আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ বিচাৰ বিভাগৰ জিলা সমিতিৰ আৰু ৰাজ্যিক কমিটিৰ কৰ্মকৰ্তাসকল, আপোনালোকৰ আজিৰ যি অভিৱৰ্তন, অভিৱৰ্তনত তিনিটা বিষয় দিছিলে, গণতন্ত্ৰ আৰু ডেম'ক্ৰেচি, ইণ্ডিপেণ্ডেণ্ট ইনষ্টিটিউটছ আৰু চাৰি বছৰ বৰ্তমানে চলি থকা NDA গভৰ্ণমেণ্টখনৰ, এই তিনিওটা বিষয়ে যথেষ্ট আলোচনা কৰিবলগীয়া আৰু প্ৰতিটো বিষয়ৰ ওপৰতে এখনকৈ অভিৱৰ্তন হ'ব পাৰে, কিন্তু অধ্যক্ষ মহোদয়ে এটা যাতে তুলনাত্মক কিছুমান কথা ওলাব পাৰে তাৰ বাবে নিশ্চয় এই গোটেই গুৰুত্বপূৰ্ণ বিষয়কেইটা একেলগে দি দিছে। আৰু সেই গতিকে বিচাৰ বিভাগক যিটো তেখেতে প্ৰথমেই ইয়াৰ বিষয় দিছে, এইটো অতি গুৰুত্বপূৰ্ণ যে আমি বিচাৰ মানে কি, আমি চিন্তা কৰিবলগীয়া, আমি যিটোৰ বিষয়ত ভাবিবলগীয়া, সেইটোৱে হ'ল বিচাৰ। বিচাৰ যদি ভাল হয় তেতিয়াহ'লে তাৰ ফল ভাল পাম, আৰু যদি আমি বিচাৰ কৰিব নোৱাৰোঁ তেতিয়াহ'লে বিচাৰৰ যিটো ওলোটা হ'ব, অবিচাৰ হ'ব, বেয়া ফল পাব লাগিব। সেই গতিকে যিটো চিন্তা, এই চিন্তাৰ আমি বিভিন্ন চিন্তাৰ মাজত যি পাৰ্থক্য আছে সেই কথাখিনি বুজি পাব লাগিব, আৰু তেনেকৈ আমাৰ নিজৰ যিটো আমি ভাৱ বিচাৰ সেইটো তুলনা কৰি অন্যতকৈ সেইটো আগত, সেই কথাটো আমি সকলোৱে প্ৰতিপন্ন কৰিব পাৰিব লাগিব, আৰু সেই গতিকেই তেখেতে এই গুৰুত্বপূৰ্ণ বিষয়টো দিছে। এতিয়া প্ৰথমটো মই যিহেতু মই যামগৈ, মই খুব চমুকৈ কৈ দিওঁ দুটামান কথা, আপোনালোকে এইবিলাক বহল কৰি নিজে চিন্তা কৰিব বুলি মই আশা কৰিছোঁ। কাৰণ প্ৰথমটো দিছে যে গণতন্ত্ৰ, এতিয়া গণতন্ত্ৰৰ কি বস্তু, ৰাজতন্ত্ৰ কি বস্তু, একনায়কত্ববাদ কি বস্তু, সেইবিলাক বিষয়ে আমাৰ জ্ঞান থাকিব লাগিব, তেতিয়া আমি গণতন্ত্ৰ কি সেই বিষয়ে আমি বুজিব পাৰিম, আৰু গণতন্ত্ৰ হ'লেও কেনেকুৱা গণতন্ত্ৰ সেই কথাখিনিও আমি, ভাৰতত কি গণতন্ত্ৰ আমাৰ সংবিধান অনুসৰি হ'ল তাৰ লগত আমি তাৰতম্যটো বুজি পাব লাগিব। যে গণতন্ত্ৰ কি কাৰণে লোৱা হ'ল সেইটো এটা কথা, সেই গতিকে জৱাহৰলাল নেহৰু যিহেতু বিদেশত শিক্ষিত আছিলে বা তেখেতৰ লগত সেই সময়ত স্বাধীনতা আন্দোলনত যিসকলে অংশগ্ৰহণ কৰিছিলে তেওঁলোক বিশিষ্ট গুণী মানী ব্যক্তি আছিল, মতিলাল নেহৰু হওক, জৱাহৰলাল নেহৰু হওক, বা মহাত্মা গান্ধী নিজেই, চৰ্দাৰ পেটেল বা আবুল কালাম আজাদ, যাৰে নাম ল'ম আমি, তেখেতসকলে আমাৰ ভাৰতৰ কাৰণে যিটো উপযুক্ত বুলি ভাবিলে সেই তেনেধৰণে আমাৰ সংবিধান প্ৰস্তুত কৰিবলৈ আম্বেদকাৰ চাহাবক দিলে। সেই গতিকে আমাৰ সংবিধানখন যেনেধৰণে আমাক কৈছে আমি তেনেকৈ গণতন্ত্ৰ বজাই ৰাখিব লাগিব। এই ক্ষেত্ৰত তাৰ যিখিনি আমাৰ গণতান্ত্ৰিকভাৱে আমি পাব পাৰোঁ, গণতান্ত্ৰিকভাৱে আমাৰ যিখিনি অধিকাৰ সেইখিনি আমাৰ সংবিধানত আছে। সেই গতিকে ডেম'ক্ৰেচি বুলি ক'লে আমি ভাৰতত যিটো সংবিধানভাৱে গৃহীত আমি সেইখিনিক আমাৰ ভাৰতৰ কাৰণে প্ৰযোজ্য বুলি ল'ব লাগিব, আৰু সেইখনেই যিহেতু গৃহীত হৈছে ভাৰতৰ নিজৰ গোটেই মানুহখিনিয়ে আমি দিছোঁ কনষ্টিটিউশ্যন এছেম্বলিৰ যোগেদি ভাৰতবৰ্ষখন কেনেকুৱা হ'ব, সেই গতিকে সেইখন সংশোধন কৰিবলৈও বৰ সহজ নহয়, কিন্তু উপায় আছে। সেই গতিকে খুব কষ্টকৰ উপায়, মানে 2/3 মেজৰিটি ৰাজ্যবিলাকৰো সমৰ্থন লাগিব, তেনেকৈ বহুল সংখ্যাত ইত্যাদি কৰি পেলাই হ'ব পাৰে, যিটো কেতিয়াবা হৈছে আৰু বহুত ক্ষেত্ৰত হ'ব নোৱাৰে, কিন্তু যিখিনি মূল কথা সেইখিনি বদলাব নোৱাৰে। কিন্তু এই ক্ষেত্ৰত আজি যিকেইটা টপিক আছে সেই টপিকত গণতন্ত্ৰৰ সংজ্ঞাটোও, যিটো আমাৰ দেশৰ সংবিধানখন গৃহীত হৈছে যে ভাৰতবৰ্ষ বুলি ক'লে ব্ৰিটিছৰ ভাৰতবৰ্ষৰ পৰা 47 চনত দেশ বিভাজন হ'ল, দেশ বিভাজন হোৱাৰ পিছত যিখিনি পাকিস্তান হ'ল সেইখিনি পাকিস্তান, আৰু আমি যিখিনি মাটিকালি পালোঁ সেইখিনিৰ ভিতৰত থকাটো হ'ল আমাৰ ভাৰতীয় গণতন্ত্ৰ ভাৰতবৰ্ষ।
সেই গতিকে আমাৰ তাত থকা মানুহ দুনুহ নদ নদী গোটেই সা সম্পত্তি লৈ সেইটো গণতন্ত্ৰ। কিন্তু যিসকল আমাৰ বিপৰীত, যিসকলে আমাৰ কংগ্ৰেছৰ আইডিয়াক বিশ্বাস নকৰে, তেখেতসকলৰ থিয়ৰিটো বেলেগ। তেখেতসকলে কয় যে এনেকৈ মাটিকালিৰ ওপৰত নহয়, এই অঞ্চলটোত বসবাস কৰা যিসকল লোক তেওঁলোকক লৈ প্ৰথমতে হিন্দু, হিন্দুত্ব হ'ব লাগিব। সেই গতিকে তেওঁলোকে কয় যে ভাৰতত বসবাস কৰিলে হিন্দু হ'ব লাগিব, হিন্দুসকলৰহে বেছিকৈ অধিকাৰ আছে। সেই গতিকে সেইটো আমাৰ দুইটা পক্ষৰ মাজত ডিফাৰেঞ্চ আছে। আকৌ কিছুমান চিম্বল আছে যে ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাখন যিখন গ্ৰহণ কৰা হ'ল তিনিবৰণীয়া, এতিয়া আৰ এছ এছে, এতিয়া বিজেপিৰ কথাই আমি ক'ব লাগিব, যিটো আমি কম্পেয়াৰেটিভ কৰিম, তেওঁলোকে 2002 বা 2003 চনলৈকে সেইখন পতাকা তুলিবই বিচৰা নাছিল। কাৰণ কৈছিল যে হিন্দু ধৰ্মৰ এটাই পতাকা, সেইখন হ'ল গেৰুৱা পতাকা। সেই গতিকে আমাৰ লক্ষ্য আৰু উদ্দেশ্য তাতে গেৰুৱা পতাকাখন হ'ব পাৰে। ঠিক তেনেকৈ ইয়াৰ লগত আৰু কেইটামান কথা আছে যে ইণ্ডিপেণ্ডেণ্ট ইনষ্টিটিউটৰ কথা কৈছে। ইণ্ডিপেণ্ডেণ্ট ইনষ্টিটিউট বুলি ক'লে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া, সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া বা ইউনাইটেড পাব্লিক ছাৰ্ভিচ কমিশ্যন, এইবিলাক এইবিলাক এতিয়া ধ্বংস কৰিবলৈ বিচাৰি আছে তেওঁ প্ৰধানমন্ত্ৰীয়ে। প্ৰধানমন্ত্ৰীয়ে যিবিলাক এতিয়া ধৰক সংসদত বিৰোধী দলৰ ভূমিকা আছে, যিহেতু আমাৰ ব্ৰিটিছত যেনেকৈ ছিষ্টেম চলে, সেই ছিষ্টেমত ভাৰতবৰ্ষৰ সংবিধান আৰু পাৰ্লিয়ামেণ্টেৰী ছিষ্টেমটো চলে। এতিয়া তাত অপজিশ্যনক গুৰুত্ব দিয়া হয় যে চৰকাৰখন চলাই আছে কাৰ কাৰণে, সেই দেশৰ ৰাজ্যৰ কাৰণে, সেই দেশৰ নাগৰিকৰ কাৰণে। যদি চৰকাৰে কিবা ভুল কৰে, সেই ভুলখিনি বিৰোধী পক্ষই আঙুলিয়াই দিব লাগে, আৰু তেতিয়া ভাল দেখিলে, ৰাইজৰ কাৰণে দেশৰ কাৰণে ভাল হ'লে বিৰোধী পক্ষৰ পৰামৰ্শ গ্ৰহণ কৰিব লাগে। এতিয়া বিৰোধী সেই গতিকে ভূমিকা যথেষ্ট গুৰুত্বপূৰ্ণ এই গণতন্ত্ৰ। এতিয়া কিন্তু বিজেপি দলে কি কয় যে আমি কংগ্ৰেছমুক্ত ভাৰত কৰিম, কংগ্ৰেছৰ আদৰ্শখিনি নলওঁ, যে কংগ্ৰেছৰ আদৰ্শ নলয়, কংগ্ৰেছমুক্ত ভাৰত কৰিব মানে তেওঁলোকে একচত্ৰী একনায়কত্ববাদ কৰিব বিচাৰে। সেই গতিকে তেনেকুৱা ধৰণৰ তাৰতম্যটো আছে, আৰু সেই গতিকে আমাৰ লোকসভাত বিৰোধী দলৰ দলপতিৰ যিটো পদবী হ'ব লাগে, মৰ্যাদা হ'ব লাগে, সেইটো আজিলৈকে দিয়া নাই। আৰু তাৰ লগত আৰু এটা কথা আছে, 2014 চনত যেতিয়া 4 বছৰৰ কথাও কোৱা হৈছে NDAৰ, 2014 চনত তেওঁলোকে নিৰ্বাচনত জয়লাভ হৈছিল কংগ্ৰেছৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ কথা কৈ। তাৰ ভিতৰত এটা আছিল আন্না হাজাৰে যি আন্দোলন কৰিছিল, আন্দোলনৰ সময়ত কৈছিল যে লোকপাল আইনখন গৃহীত কৰা হ'ব। লোকপাল আইনখন গৃহীত কৰিবলৈ হ'লে ভাৰতবৰ্ষৰ বিৰোধী দলৰ নেতাৰো পৰামৰ্শ ল'ব লাগে কাক লোকপাল বনোৱা হ'ব, যিজনে মন্ত্ৰীসকলে দুৰ্নীতি কৰিলে তাৰ ওপৰত গোচৰ চলাব পাৰে। এতিয়া আজি 4 বছৰ ধৰি ভাৰত চৰকাৰে কৈ আছে যে বিৰোধী দলৰ দলপতি যিহেতু নাই, সেই গতিকে আমি লোকপাল বনাব পৰা হোৱা নাই। অৰ্থাৎ তেওঁলোকে গতিকে আৰ এছ এছে যিটো কয় সেইটোৱেই তেওঁলোকে শুনিব বিচাৰে, আৰু আৰ এছ এছে ভাৰতীয় সংবিধানখন বিশ্বাস কৰা নাছিলে, স্বাধীনতা আন্দোলনত অংশগ্ৰহণ কৰা নাছিলে, তেওঁলোকে ব্ৰিটিছৰ হৈ পেলাই এজেণ্টৰ নিচিনা কাম কৰিছিলে। সেই গতিকে সেইখিনি আমাৰ পাৰ্থক্য, সেই পাৰ্থক্যখিনি আমি ৰাইজক বুজাব লাগিব। আজি কংগ্ৰেছে আনি দিয়া স্বাধীনতা, কংগ্ৰেছে আনি দিয়া মন্ত্ৰী হোৱাৰ সুযোগ বা চৰকাৰ চালনা কৰাৰ সুযোগ লৈ তেওঁলোকে সংবিধানখনকে, যিহেতু ৰাইজে ভোট দি আমাৰ নিৰ্বাচিত কৰে, সেই গতিকে আমাৰ সংবিধানখনো তেওঁলোকে ভংগ কৰিব বিচাৰিছে। য'ত সংখ্যালঘুসকলক অধিকাৰ দিয়া হয় সেইখিনি ক্ষেত্ৰত তেওঁলোকে কৈছে যে অন্য ধৰ যদি বিজেপিক ভাল নাপায় তেতিয়াহ'লে পাকিস্তান গুচি যাব লাগে, কংগ্ৰেছত এজনো হিন্দু মানুহ নাই, ইত্যাদি বিভিন্ন ধৰণৰ তেওঁলোকে বক্তব্য বিভিন্ন সময়ত ৰাখি থাকে। সেই গতিকে এই গোটেইবিলাক আমাৰ বিচাৰ বিভাগৰ যিসকল বিষয়ববীয়া, যিসকল সদস্য, তেখেতসকলে ৰাইজৰ ওচৰত এইবিলাক কথা লৈ যাব লাগিব। মই আশা কৰিছোঁ আপোনালোকে অহা সময়ত এইবিলাক নিবলৈ সক্ষম হ'ব, আৰু মই চমুৱা ডাঙৰীয়াই যথেষ্ট খুব সুন্দৰভাৱে গোটেই কামখিনি আৰম্ভ কৰিছে। মই আশা ৰাখিছোঁ অহা সময়ছোৱাত আমাৰ দলৰ নীতি আদৰ্শবিলাক যাতে সকলো মানুহে বুজি পায়, তাৰ বাবে বিচাৰ বিভাগে গুৰুত্বপূৰ্ণ ভূমিকা ল'ব। কাৰণ আজি যিমান আমাৰ প্ৰচাৰ, তাতকৈ বেছি কংগ্ৰেছৰ বিৰুদ্ধে অপপ্ৰচাৰ চলি থাকে। আজি 2 দিন আগত আপোনালোকে জানে যে
প্ৰণৱ মুখাৰ্জী নাগপুৰলৈ গৈছিলে আৰু তেখেতে তাত বহুতে সন্দেহ কৰিছিলে তেওঁ কিয় গৈছে কি কৰিব, কিন্তু মই ইমান সন্দেহ কৰা নাছিলোঁ। মই কৈছোঁ যে তেখেতে নিশ্চয় কংগ্ৰেছ ভাল বেয়া বা ভাৰতবৰ্ষৰ বিষয়ে নাগপুৰত জ্ঞান দি আহিব, আৰু সঁচাকৈ সেইটোৱে হ'ল। তেখেতে আমাৰ দেশৰ বিষয়ে, সংবিধানৰ বিষয়ে, ভাৰতবৰ্ষ যে সকলো ধৰ্ম হ'ব লাগে, এই গোটেইখিনি কথা কৈ আহিলে। কিন্তু তাৰপিছতো অপপ্ৰচাৰ চলিলে, তেখেতে যেতিয়া তেওঁলোকৰ সকলোৱে তেওঁলোকৰ সেই এক কালাৰৰ পতাকাখনক নমস্কাৰ দিছে, প্ৰণৱ মুখাৰ্জীয়ে নমস্কাৰ দিয়া নাছিলে, সেইটো ছ'চিয়েল মিডিয়াত তেওঁ ফটোশ্বপ কৰি তেখেতেও যেন সেই পতাকাখনক চেলেঞ্জ কৰি আছে তেনেকুৱা এটা ধাৰণা দিবলৈ যত্ন কৰা হ'ল। আৰু এনেকুৱা ধৰণৰ অপপ্ৰচাৰ আমাৰ গোটেই অসমত তেওঁলোকৰ ছ'চিয়েল মিডিয়া যোগেদি চলাই আছে, সেই গতিকে বিচাৰ বিভাগে এই গোটেইবিলাক যাতে ভৱিষ্যতে নহয় তাৰ বাবে যত্ন কৰিব লাগিব। এইখিনিকে কৈ মই বেছি সময় দিব পৰা হ'লে ভাল পালোঁ হয়, কিন্তু মই দিল্লী যাব লগা হোৱাৰ বাবে এইখিনিকে কৈ আপোনালোকক যদি শুভেচ্ছা জনাই মোৰ পোৱাৰ ইমান এটা সম্ভৱ।